Hello everyone. আজি মই বনাইছিলো ৰুটি আৰু ভাতৰ লগত খাব পৰাকে ধুনীয়া ৰাজমাহৰ তৰকাৰী। ৰাজমাহখিনি বনাবলৈ মই প্ৰথমে কুকাৰ এটাত ৰাজমাহখিনি বহাই লৈছো। ইয়াতে মই অকণমান মচুৰ দাইল দিছো এচামুচ। মচুৰ দালিখিনি এই কাৰণে দিছো যাতে গ্ৰেভিটো ঠিক আৰু ধুনীয়া হয় খাবলৈ। তাতে অকণমান পিয়াজ দিছো ৰুকি লোৱা, কেঁচা জলকীয়া, নিমখ আৰু হালধি সোৱাদ অনুযায়ী দি পেলাই ভালদৰে মিহলাই লৈ মই কুকাৰত 8-9টামান প্ৰেছাৰ অহালৈকে সিজিবলৈ দিম। 8-9টা বুলি নহয়, কেতিয়াবা বেছি প্ৰেছাৰো লাগিব পাৰে। যেতিয়ালৈকে ৰাজমাহখিনি ভালদৰে সিজি নাযায় তেতিয়ালৈকে প্ৰেছাৰ দিব লাগিব। চাওক মোৰ ৰাজমাহখিনি ধুনীয়াকৈ সিজি গৈছে। ৰাজমাহবোৰ বঢ়িয়াকৈ সিজি গৈছে। এতিয়া কেৰাহী এটা বহুৱাই মই ইয়াতে তেজপাত, শুকান জলকীয়া, জিৰা গুটি অলপ, জিৰা গুটি বেছি নহয় অকণমান, লং, ইলাইচি, ডালচেনি অলপ এনেকৈ দি পেলাই ভালদৰে ভাজিম। তাৰপিছত ইয়াতে ৰুকি লোৱা পিঁয়াজ অলপমান দিছোঁ, আদা নহৰু পেষ্ট অলপ দিব লাগিব। তাৰপিছত অকণমান সময় ভাজিছোঁ। ইয়াতে ভালদৰে ভাজা হোৱাৰ পিছত 1 চামুচ টমেটো কেচাপ দিছোঁ। এইখিনি জাষ্ট কালাৰটোৰ কাৰণে, আৰু যেতিয়া কেচাপ এটা দিয়া হয় ধুনীয়া এটা টেষ্ট এটা আহে। ইয়াতে মই জিৰা আৰু ধনিয়া পাউডাৰ এচামুচ দিছোঁ, গৰম মছলা পাউডাৰ অকণমান ½ টিস্পুন দি পেলাই ভালদৰে ভাজি লৈছোঁ। ভালদৰে ভাজা হোৱাৰ পিছত ইয়াতে মই দিম এতিয়া বইল কৰি থোৱা মোৰ ৰাজমাহখিনি। পানীৰ পৰা আঁতৰাই পেলাই অকল ৰাজমাহখিনি ভাজি লৈছোঁ মছলাৰ লগত ভালদৰে মিলি যাবৰ কাৰণে। তাৰপিছত ধুনীয়াকৈ মই মিহলাই লৈছোঁ যাতে মছলাখিনি ইয়াতে সোমাই যায়। অলপ সময় ভাজা হোৱাৰ পিছত ইয়াতে মই ৰাজমাহৰ পানী অলপ দিম আৰু সিজোৱা পানীখিনি ইয়াতে মই মিক্স কৰি দিছোঁ, আৰু অকণমান বেলেগকৈও পানী অলপ দি পেলাই এতিয়া হাই ফ্লেমত অকণমান সময় বইল হ'ব দিম। কিছু সময় বইল হোৱাৰ পিছত চাওক মোৰ ৰাজমাহখিনি হৈ গৈছে ধুনীয়াকৈ। এতিয়াটো চাৰ্ভ কৰিবলৈ ৰেডি হৈ গৈছে। অলপ ঠাণ্ডা হ'বলৈ দিব লাগিব। ইয়াত ঠাণ্ডা হোৱাৰ পিছত মোৰ ৰাজমাহখিনি চাওক কি ধুনীয়া হৈছে দেখিবলৈ, খাবলৈ বৰ ধুনীয়া হৈছিলে।